ফ্ৰেন্স আপোনালোকে নিশ্চয় সকলোৱে জ্ঞাত যে আচাৰ্য চাণক্য ভাৰতবৰ্ষৰ এজন মহান জ্ঞানী পুৰুষৰ লগতে এজন নীতিকাৰ তথা কুশল ৰাজনীতিবিদ আছিল। তেখেতক কৌটিল্য আৰু বিষ্ণুগুপ্তা নামেৰেও জনা যায়। তেখেত সম্ৰাট চন্দ্ৰগুপ্তৰ এজন সুপৰামৰ্শদাতা আছিল। তেখেতে সকলো সময়ৰ বাবে উপযোগী হোৱাকৈ মানুহৰ জীৱনটো সুখময় কৰি তুলিবলৈ তেখেতৰ গ্ৰন্থত কিছুমান মূল্যৱান নীতি নিৰ্দেশনাৰ কথা উল্লেখ কৰিছে। গতিকে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে চাণক্য নীতি গ্ৰন্থখনৰ পৰা 5টা প্ৰয়োজনীয় কথা ক'বলৈ গৈ আছোঁ, যিকেইটাৰ কথাৰ প্ৰতি ভয় থকা মানুহে জীৱনত কেতিয়া সাফল্য লাভ কৰিব নোৱাৰে। গতিকে সবিশেষ জানিবলৈ ভিডিঅ'টো শেষলৈকে নিশ্চয় চাই থাকিব। প্ৰথম কথাটো হৈছে মানুহে কি ক'ব। ফ্ৰেন্স, আপুনি হয়তো জীৱনত কিবা এটা কাম আৰম্ভ কৰিবলৈ লওঁতে এইয়াৰ কথা নিশ্চয় এবাৰ হ'লেও ভাবিছে, এইটো কৰিলে মানুহে কি ক'ব, সেইটো কৰিলে মানুহে কি ক'ব ইত্যাদি ইত্যাদি। কিন্তু আচাৰ্য চাণক্যই কৈছে যে যদি কামটো হিতকাৰক আৰু আপুনি যদি কামটোত প্ৰাগত আৰু কামটো কৰি ভাল পায়, তেন্তে সৰু হ'লেও আনে কি ক'ব বুলি নাভাবি মনোযোগেৰে নিশ্চয় কামটো কৰিব লাগে। কাৰণ কামত সৰু ডাঙৰ বুলি কোনো কথা নাই। আৰু নিজৰ ভাল লগা কামত একেলেঠাৰিয়ে বহু সময় কৰিলেও এলাহ আমনি নালাগে, লগতে কামটো সহজ যেন অনুভৱ হয়। গতিকে মানুহৰ কথা চিন্তা বাদ দি সচনে ৱালেকো সচনে দৌ বুলি ভাবি নিজৰ ভাল লগা প্ৰয়োজনীয় কামবোৰ নিশ্চয় কৰিব লাগে। দ্বিতীয় কথাটো হৈছে সত্য কথা ক'বলৈ। মানুহৰ স্বভাৱেই এনেকুৱা যে আনতকৈ নিজক সৰু কেতিয়াও দেখুৱাব নিবিচৰাটো। এইটো কাৰণে প্ৰায়বোৰ মানুহে আনক মিছা কথা কয়। কিছুমানেতো মিছা মান সন্মান পাবলৈ নিজৰ বিষয়ে মিছামিছি কিছুমান কথা কৈ ফুৰে। কিন্তু যেতিয়াই মানুহে তেওঁৰ বিষয়ে সকলো কথা অৱগত হ'ব পাৰে, তেতিয়া তেনে প্ৰকাৰৰ ব্যক্তি অপমানিত হোৱা পৰিলক্ষিত হয়। সেইবাবে আচাৰ্য চাণক্যই কৈছে যে আপুনি যিয়েই কাম নকৰক কিয় সদায় সত্য কথা ক'ব লাগে। কিছুমানে কোনো এটা নিৰ্দিষ্ট কাম নকৰিলেও সেই নিৰ্দিষ্ট কামটো কৰি আছো বুলি ফিতাহী মাৰি ফুৰে আৰু সেই মিছা কথাৰ ভাৰ উঠাই ঘূৰি ফুৰিব লগা হয়। লগতে সেই এটা মিছা কথা সত্য বুলি প্ৰতিপন্ন কৰিবলৈ মিছাৰ ওপৰত মিছা কথা ক'ব লগা হয়। চাণক্যৰ মতে এনে কাম কেতিয়াও কৰিব নালাগে। যদি আপুনি সঁচা কথা কয়, তেন্তে মনত কোনো বুজা নাথাকিব আৰু নিশ্চিন্ত মনে আপোনাৰ কামত মনোযোগ দিব পাৰিব। গতিকে সত্য কথা ক'বলৈ কেতিয়াও ভয় কৰিব নালাগে, লাগিলে চচ যিমানেই কৰোৱা নহওক কিয়। তৃতীয় কথাটো হৈছে নিজৰ প্ৰতিযোগীৰ প্ৰতি ভয়। ফ্ৰেন্স, আচাৰ্য চাণক্যই তেওঁৰ গ্ৰন্থত উল্লেখ কৰিছে যে আপুনি যদি আপোনাৰ প্ৰতিযোগীক ভয় কৰে, তেন্তে কেতিয়াও জীৱনত সফল হ'ব নোৱাৰিব। প্ৰতিযোগীক কেতিয়াও নিজতকৈ কমজোৰ বা বেছি শক্তিশালী বুলি ভাবিব নালাগে। কাৰণ কমজোৰ বুলি ভাবিলে আপুনি এলেহুৱা হৈ পৰিব আৰু শক্তিশালী বুলি ভাবিলে আপোনাৰ মনলৈ প্ৰতিযোগিতাত হৰাৰ ভয় উৎপন্ন হ'ব আৰু কামত মনোযোগ দিব নোৱাৰিব। গতিকে প্ৰতিযোগীক কেতিয়াও ভয় খাব নালাগে। নিজৰ সমপৰ্যায়ৰ বুলি ভাবি মুখামুখি হ'বলৈ চেষ্টা কৰিব লাগে। ইয়াৰ দ্বাৰা আপোনাৰ মনোবল বৃদ্ধি পাব আৰু উৎসাহেৰে কাম কৰিব পাৰিব। এটা কথা সদায় মনত ৰাখিব, সকলো মানুহৰে সমান মগজু থাকে আৰু যিকোনো কথা গ্ৰহণ কৰাৰ ক্ষমতাও সকলোৰে সমান থাকে। কোনো ব্যক্তি জন্মগত বুদ্ধিমান নহয়, জন্মগ্ৰহণৰ পাছত জ্ঞান আহৰণৰ মাধ্যমেৰে বুদ্ধিমত্তা বাঢ়ে। গতিকে আনক ভয় কৰাৰ চিন্তা বাদ দি নিজৰ যোগ্যতাক চিনাক্ত কৰক। কথাতে কয় নহয়, য'ত ডৰ গায়া ও মৰ গায়া বুলি। চতুৰ্থ নম্বৰটো হৈছে পৰাজিতলৈ ভয়। আচাৰ্য চাণক্যই কৈছে যে অসফলতাৰ প্ৰতি কেতিয়াও ভয় খাব নালাগে। কাৰণ আপুনি যদি অসফলতা বা পৰাজিতলৈ ভয় কৰে, তেন্তে কেতিয়াও আপুনি চেষ্টাই নকৰিব। আৰু যদি আপুনি চেষ্টাই নকৰে, তেন্তে আপোনাৰ যোগ্যতাৰ বিষয়ে কেনেকৈ অৱগত হ'ব পাৰিব। জীৱনত যেতিয়াই আপুনি হাৰিব, তেতিয়াই হৰাৰ অনুভৱৰ লগতে নিজৰ দুৰ্বলতাৰ বিষয়ে অৱগত হ'ব পাৰিব আৰু নিজৰ ভুলবোৰৰ পৰা শিকিব পাৰিব। যিয়ে নিজৰ ভুলবোৰৰ পৰা শিকে, তেনে ব্যক্তি বহুত শক্তিশালী আৰু প্ৰতিভাশালী হয় আৰু এনে প্ৰকাৰৰ ব্যক্তিৰ ভুল বাৰে বাৰে কেতিয়াও নহয়। সেইবাবে হয়তো কয় ডৰ কে আগে জিত হে বুলি। পঞ্চম তথা অন্তিম কথাটো হৈছে সিদ্ধান্ত ল'বলৈ ভয় কৰা। আচাৰ্য চাণক্যই উল্লেখ কৰিছে যে যিসকল ব্যক্তিয়ে দায়িত্ব তথা সিদ্ধান্ত ল'বলৈ ভয় কৰে, তেনে প্ৰকাৰৰ ব্যক্তি জীৱনত কেতিয়াও সফলতা লাভ কৰিব নোৱাৰে। কাৰণ ভাগ্যই সেইসকল ব্যক্তিকে সহযোগ কৰে যিসকলে দায়িত্ব তথা উচিত সিদ্ধান্তৰ লগতে চেষ্টা অব্যাহত ৰাখে। যিসকল ব্যক্তিৰ নিজৰ ওপৰতে বিশ্বাস নাথাকে, তেনে প্ৰকাৰৰ ব্যক্তিয়ে দায়িত্ব তথা উচিত সিদ্ধান্ত ল'বলৈ ভয় কৰে। গতিকে আচাৰ্য চাণক্যই কৈছে দায়িত্ব আৰু উচিত সিদ্ধান্ত ল'বলৈ কেতিয়াও ভয় কৰিব নালাগে বুলি। আৰু আপোনালোকে নিশ্চয় প্ৰায় শুনা পাই থাকে যে ন' ৰিস্ক ন' গেইন বুলি। এই 5টাই আছিল আচাৰ্য চাণক্যই উল্লেখ কৰা কথা, যিকেইটা কথালৈ ভয় কৰা মানুহে জীৱনত কেতিয়াও সফলতা লাভ কৰিব নোৱাৰে। ফ্ৰেন্স, আপুনি যদি বিচাৰে এনেধৰণৰ ভিডিঅ' পুনৰ আপলোড কৰাটো, তেন্তে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু হোৱাটছআপ ফেচবুক গ্ৰুপবোৰত যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু আপুনি যদি নতুন, তেন্তে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাৰ বাবে মই এনেধৰণৰ ভিডিঅ'বোৰ দিবলৈ প্ৰেৰণা পাওঁ। লগতে কাষতে থকা বেল ছবিটো টিপি দিব। ধন্যবাদ। জয় আই অসম।